মোৰ বয়স 7 বছৰ চলি আছে 7 বছৰ কালতে মানে মোৰ বৰিখনত পলেক্স মানে বিকলাংগ হৈছে মানে এই গাঁওখনত বহুত নিচিন বহুত বেমাৰী মানুহ আছে ৰাতিপুৱাটো পূৰ্বৰ উঠোঁতে মনটো এনেকুৱা লাগে যে মই ভাল মানুহ হৈ আছোঁ ভালেই হৈ আছোঁ কিন্তু উঠি খোজকাঢ়িব নোৱাৰোঁ কিন্তু মোৰ কোনোফালে যাবলৈ মন যায় দৌৰি যাম কোনো এটা জেগাত যাম দৌৰিবলৈ যাবলৈ নোৱাৰোঁ জীৱনটোত মনত কেতিয়াবা ৰাতি শুবলৈ গ'লে বা অকলে বহি থাকিলে মনখনে কান্দি থাকে আল্লাহক কৈ থাকোঁ আৰু না যে মোৰ এনেকুৱা হৈছোঁ বেলেগক এনেকুৱা হ'ব নালাগে আব্বা আমাৰ এনেকুৱা টকা পইচা নাই যে সিহঁতে মোক দিব বা মোক সহায় কৰিব ঋণ ধাৰ কৰোঁ লৈ পেলাই মানুহ মানে কিছুমান সৰু মোৰ পাম দেখোন এখন দি চলি আছোঁ আৰু এই নগাঁও জিলাৰ টপতজুৰি গাঁৱৰ খোৱা পানী মানে ফ্লোৰাইডৰ মাত্ৰাটো বহু পৰিমাণে বেছি আৰু সেইটোৰ কাৰণেই গোটেই গাঁৱৰ মানুহখিনিয়ে অকল সেইখন টপতজুৰি গাঁওখিনি নহয় তাৰ আশে পাশে থকা প্ৰায় 9-10খন গাঁৱৰ মানুহবিলাক এই ভয়াৱহ ফ্লোৰচিছ ৰোগৰ দ্বাৰা আক্ৰান্ত সাধাৰণতে এই ফ্লোৰচিছ ৰোগটো এনেকুৱা এটা ৰোগ যিটো মানে ৰোগত সৰু শিশুৰ পৰা বুঢ়া মানে যৌৱনপ্ৰাপ্ত ডেকা বুঢ়া সকলোবিলাকে আক্ৰান্ত হয় ফ্লোৰচিছ ৰোগটো হৈছে ফ্লোৰাইড নামৰ এবিধ ৰাসায়নিক পদাৰ্থৰ পৰা আমাৰ শৰীৰটোৰ গঠনৰ কাৰণে বাঢ়নৰ কাৰণে আমাক কিছুমান ৰাসায়নিক পদাৰ্থ লাগে এই ফ্লোৰাইড এনেকুৱা এটা বস্তু যিটো বস্তুৰে আমাৰ দেহৰ বোন দাঁত এই তাৰ গঠনৰ প্ৰক্ৰিয়াত এই ফ্লোৰাইডে সহায় কৰে কিন্তু যদি ফ্লোৰাইডৰ মাত্ৰা আমাৰ শৰীৰত বেছি হৈ যায় তেতিয়া সাধাৰণতে এজন মানুহে ফ্লোৰচিছ ৰোগত আক্ৰান্ত হয় প্ৰায় 15 বছৰমান আগত পাব্লিক হেল্থৰ মানুহ আহিছে এইবিলাক এই দমকলবিলাক চেক কৰিলে বা পানী লৈ গ'ল চেক কৰি পালে যে ফ্লোৰাইড আছে ফ্লোৰাইড আছে বুলি কওঁতে এই তেওঁলোকে দমকলটো উঠাই নিয়াটো হৈছে কিন্তু পিছৰ পানীৰ ব্যৱস্থাটো কৰোঁতে কৰোঁতে বহুত পলম হৈ গ'ল আৰু সেই পলম হোৱাৰ কাৰণে বেছি সংখ্যা ল'ৰা ছোৱালী মানে পূৰা বেকাবেকি হৈ বেয়া হৈ গ'ল প্ৰথমতে ধৰা পৰে দাঁতৰ পৰা কাৰণ আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ যেতিয়াই দাঁতৰ গঠন হয় যদি ফ্লোৰাইডৰ মাত্ৰা শৰীৰত বেছি হয় তেতিয়াহ'লে আমাৰ দাঁতবোৰ মানে কিছুমান ভঙা চিঙা বা দাঁতবিলাক ক্ষয় যোৱা ধৰণৰ হয় আৰু দাঁতত কিছুমান বিশেষ ধৰণৰ ৰং লাগে ফ্লোৰাইডৰ পৰিমাণ বেছি হোৱাৰ কাৰণে আমাৰ শৰীৰৰ যিবোৰ বোন বিশেষকৈ লং বোনছবোৰ দীঘল দীঘল হাতৰ ভৰি সেইবিলাক বা পিঠিৰ ৰাজহাড় সেইবোৰ ফ্লোৰচিছৰ কাৰণে বেকা হৈ যায় আৰু হাত ভৰিবোৰ বেকা বেকি হয় ল'ৰা ছোৱালীবিলাক দেখিবলৈ মানে সিহঁতৰ যিটো গঠন সেই গঠনটো দেখিবলৈ আপচু হৈ পৰে ফ্লোৰাইডৰ মাত্ৰা শৰীৰত বেছি হৈ গ'লে কেতিয়াবা অকংকালীয় ফ্লোৰচিছ ৰোগ হয় এই ৰোগত অন্য চিমটম হয় ধৰক বমি বমি ভাৱ হয় গাৰ খজুৱতি হয় কেতিয়াবা আৰু কেতিয়াবা পেটৰ বিষ হয় কেতিয়াবা মহিলাই তেওঁলোকৰ গৰ্ভধাৰণ ক্ষমতা হ্ৰাস পায় বা কেতিয়াবা কিছুমানৰ কিডনী বা পেচাবৰ ৰোগো হ'ব পাৰে ফ্লোৰাইডৰ মাত্ৰাটো যদি মানে খোৱা বস্তুত বা পানীত বেছি পৰিমাণে থাকে টপতজুৰি গাঁওখনৰ যিটো ডিপ টিউবৱেল বা গভীৰ নলীনাদৰ পানীত যিমান ফ্লোৰাইড আছে এই বৈ থকা পানীবিলাক যেনে যমুনা নদী বুঢ়ীগংগা উদ্ধগংগা বা আকাশী গংগাৰ পানীত তেনেধৰণৰ ফ্লোৰাইডৰ মাত্ৰাটো তাতকৈ কম পানীতে ৰেগুলাৰ হৈ আছে এতিয়া অৱশ্যে ধৰক আগত যেনেকৈ সতত প্ৰায় 10টাই হৈ গৈছিল এতিয়া তেনেকুৱা হোৱা নাই হয়তো শতকৰা এটামান হৈছে কোনোবা ইয়াত দুটা লাইন আছে দুটা লাইনৰ এটা লাইনত কেতিয়াবা কেতিয়াবা দুদিন তিনিদিনো নাহে পানী যেতিয়া নাহে তেতিয়া ধৰক এই আগৰ দমকলৰ পানীখিনিকে খাব লাগে
সেখানে বেমারটো এতিয়ালৈকে আছেই। আফ্রোসিসৰ তেনেকুৱা কোনো মানে বিশেষ চিকিৎসা নাই, যদি খোৱা পানীত বা গোটেই এনভাইৰনমেণ্টত থকা ফ্লুৰাইডৰ মাত্ৰাটো আমি হ্ৰাস কৰিব পাৰোঁ তেনেহ'লে আমি ফ্লুৰাইড এই ফ্লুৰচিছ ৰোগটো প্ৰতিৰোধ কৰিব পাৰোঁ। দাঁতৰ যদি ফ্লুৰচিছ হয় তেতিয়া আমি দাঁতৰ বিশেষ কিছুমান দেখিবলৈ ভাল লগা বা তেনেকুৱা ধৰণৰ কিছুমান আমি ট্ৰিটমেণ্ট কৰোঁ। আৰু স্কেলিটেল আৰু নন স্কেলিটেল ফ্লুৰচিছটো কমাবৰ কাৰণে ট্ৰিটমেণ্ট কৰা হয়। ধৰক মানুহ এজনে বিষত ভুগি আছে, তেওঁক বিষৰ দৰৱ দিয়া হয় ৰোগৰ হেৰিটো কমাবৰ কাৰণে, কিছুমান নিউট্ৰিচনেল মানে ছাবষ্টিটিউট দিয়া হয়। এই কথাবিলাক কওঁ আৰু মানুহক, এই সজনা পাত খাবলৈ, তাৰপিছত তিলৰ লাড়ু, আমলখি টেঙা খাওক, যিমানখিনি জানো আৰু সেইখিনিকে বুজাই দিওঁ আৰু। যদি চৰকাৰে এই যিসকল ধৰক উপযুক্ত হৈছে সংস্থাপনৰ কাৰণে কিবা এটা সুবিধা দিয়ে তেনেহ'লে ভাল হয়, আৰু যিসকল সৰু আছে এওঁলোকক এতিয়াও যদি কিবা এটা চিকিৎসা কৰে তেওঁলোকে নিশ্চয় ভাল হৈছে।